50 বছৰ ধৰি এজোপা বৰগছৰ তলত জুতা সেন্ডেল চিলাই থকা দিলীপ ৰহিদাস কেনে আছে বৰ্তমান সময়ত? নাজিৰা কলেজ তিনিআলিৰ এই বিশেষ বৰগছজোপাৰ তলতেই 50 বছৰ ধৰি তেওঁ প্ৰতিটো দিনতে ইয়াতে জোতা চেণ্ডেল চিলাই সকলোৰে সৈতে হাঁহিমুখীয়া এটা মন লৈ তেওঁলোকে সকলোৰে মাজত ধেমালিৰ মাজেৰে কিন্তু তেওঁ বৰ্তমান সময়ত কৰ্ম কৰি গৈছে। পঞ্চাছ বছৰ ধৰি এজোপা বৰগছৰ তলত নিৰৱচ্ছিন্নভাৱে একেটা কামকে কৰি যোৱাটো কিন্তু কম সাহসীৰ কথা নহয়। শিৱসাগৰ জিলাৰ বৰতলৰ দিলীপ ৰহিদাসে 50 বছৰ ধৰি এজোপা বৰগছৰ তলতেই চেণ্ডেল জোতা চিলাই জীৱন সংগ্ৰাম কৰি আছে। এই সংগ্ৰাম কৰিছে যদিও কোনো আক্ষেপ নাই দিলীপ ৰহিদাসৰ মুখত। এটা মিচিকীয়া হাঁহি লৈ সকলোৰে সৈতে আপোন ভাৱ লৈ দিনে নিশাই চিলাই গৈছে জোতা আৰু চেণ্ডেল। কোনো আক্ষেপ নাই, কোনো মনত দুখ নাই এইটো কাম কৰিছোঁ বুলিয়েই, কিন্তু 50 বছৰ ধৰি নিৰৱচ্ছিন্নভাৱে কৰি গৈছে এই কাম। নাজিৰা কলেজ তিনিআলিৰ বৰগছৰ তলত বহি বহি কলেজৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতবোৰ, জীৱন পৰিক্ৰমাবোৰো দেখি গৈছে দিলীপ ৰহিদাসে। ৰ'দ বৰষুণ নেওচিৰ প্ৰতিটো দিনতে এই গছজোপাৰ তলতে অবিৰতভাৱে নিজৰ কৰ্ম কৰি গৈছে দিলীপ ৰহিদাসে। মুখত এমুকুৰা হাঁহি লৈ প্ৰখৰ ৰ'দৰ মাজতো জোতা চেণ্ডেল চিলাবলৈও কিন্তু মানুহক সাহস লাগিব, জীৱনটোত সংগ্ৰাম কৰিবলৈ সাহস লাগিব, আৰু যি সাহস দেখুৱাইছে দিলীপ ৰহিদাসে। কোনোৱে যদি জীৱনত আগবাঢ়িবলৈ, কোনোৱে জীৱন সংগ্ৰাম কৰিবলৈ চিন্তিত হৈছে, তেনেহ'লে তেওঁলোকে দিলীপ ৰহিদাসৰ পৰা উৎসাহ তথা সাহস লোৱাটো উচিত। কিদৰে জীৱন সংগ্ৰাম কৰি মুখত এমুকুৰা হাঁহি লৈ সুখেৰে জীয়াই থাকিব লাগে, ইয়াৰ উদাহৰণো দাঙি ধৰিছে দিলীপ ৰহিদাসে। কোনো দুখ বা কিবা আছে নেকি মনত? নাই নাই, একো দুখ নাই। 50 বছৰ হৈ গ'ল আৰু এতিয়া আৰু ক'ত ক'ত হেৰি কৰে নে ইয়াতে চিলাই? নাই, ইয়াতে চিলাই।